নমস্কাৰ এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছো কিয়নো অসম অৰুণাচলৰ মিংমাঙত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে যিকোনো মুহূৰ্ততে অতি ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে এই মুহূৰ্তত এই সন্দৰ্ভত আমি জনাব বিচাৰিছো খবৰ অসম অৰুণাচল সীমান্ত মিংমাঙত যুদ্ধং দেহি পৰিস্থিতি যিকোনো মুহূৰ্তত ঘটিব পাৰে ভয়ংকৰ ঘটনা এফালে অসম আৰক্ষী আনফালে অৰুণাচলীৰ লোক ৰাতিপুৱাৰ ভাগতো আমাৰ খবৰ সেই দিয়া হৈছিল সেই খবৰ তাৰ পাছত পৰিস্থিতি অধিক উত্তপ্ত এফালে অসম আৰক্ষী আনফালে অৰুণাচলী লোক হাতে হাতে দা যাঠি জোং লাঠি ধনুকাৰ লৈ অৰুণাচলী লোক সাজু আৰু পৰিস্থিতিৰ বুজ ল'বলৈ যোৱা অসম আৰক্ষীক বাধা দিছে অৰুণাচলী লোকে অসম আৰক্ষী বিষয়াৰ সৈতে তীব্ৰ বাক বিতণ্ডা অৰুণাচলী লোকৰ আৰক্ষীসকলক পিছুৱাবলৈ বাধ্য কৰিছে অৰুণাচলী লোকে যাৰ বাবে সীমান্তৰ পৰা 200 মিটাৰ পিছুৱাই আহিছে অসম আৰক্ষী পৰিস্থিতি ইমানেই ভয়ংকৰ হৈ পৰিছে যে সীমান্তৰ পৰা 200 মিটাৰ আৰক্ষী পিছুৱাই আহিবলগীয়া হৈছে অসম আৰক্ষী আৰু নিজৰ দাবীত আকুৰগোজ অৰুণাচলী লোক উক্ত ভূমিখিনি অৰুণাচলৰ বুলি দাবী কৰি মিংমাং উত্তপ্ত কৰি তুলিছে অৰুণাচলী লোকে অসমৰ মাটিত পথ কালভাৰ্ট নিৰ্মাণ কৰাক লৈ মিংমাঙত সৃষ্টি হৈছিল এক উত্তেজনা আৰু এতিয়া পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰিছে অৰুণাচলী লোকে অসমৰ মাটিত এটা পথ নিৰ্মাণ কৰিছিল আৰু সীমান্তৱৰ্তী মিংমাং অঞ্চলত অসমীয়া লোকলৈ গুলী চালনা এফালে অৰুণাচলী দুৰ্বৃত্তই এই মুহূৰ্তত এই সন্দৰ্ভত জনাব বিচাৰিছো খবৰ এই মুহূৰ্তত দৃশ্যাংশ যদি সম্ভৱ হয় দেখুৱাম কিয়নো এক পৰিস্থিতি উত্তপ্ত হৈ পৰিছে পৰিস্থিতি ইমানেই উত্তপ্ত হৈছে এক্সক্লুচিভ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে পৰিস্থিতি ইমানেই উত্তপ্ত হৈ পৰিছে যে অসম আৰক্ষীয়ে পিছুৱাই আহিবলগীয়া হৈছে এফালে অসম আৰক্ষীৰ সৈতে অৰুণাচলী লোকে বাক বিতণ্ডা কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু অসম আৰক্ষী এনেধৰণে সেই স্থানত যিহেতু উপস্থিত হৈছিলগৈ কিয়নো তাত অৰুণাচলৰ লোকে উক্ত ভূমিখিনি য'ত অৰুণাচলৰ বুলি দাবী কৰিছে তেওঁলোকে তাতেই পথ নিৰ্মাণ কৰিছিলে অসমৰ পথ অসমৰ মাটিতে পথ নিৰ্মাণ কৰিছিলে অৰুণাচলী লোকে আৰু পথ কালভাৰ্ট নিৰ্মাণ কৰাক লৈ মিংমাঙত সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি আৰু এই মুহূৰ্তত আমাৰ হাতত সেই দৃশ্যাংশ যি আহি পৰিছে সোঁফালে স্ক্ৰীণত আপোনালোকে যি দৃশ্যাংশ দেখিছে ধোঁৱাময় হৈ পৰিছে পৰিস্থিতি বাওঁফালে তেওঁলোকৰ কথোপকথন শুনি তেওঁলোকে কথা পতাত ব্যস্ত অৰ্থাৎ হয়তো কিবা বুজা পৰাৰ কৰাৰ দিশে অগ্ৰসৰ হৈছিল অসম আৰক্ষী কিন্তু অসম আৰক্ষীক তেওঁলোকে অসম আৰক্ষীৰ সৈতে বাক বিতণ্ডা কৰাৰ অভিযোগ উত্থাপন হৈছে পৰিস্থিতি ইমানেই ভয়ংকৰ হৈছে দৃশ্যাংশ দেখিয়ে আপোনালোকে হয়তো বুজি উঠিছে রাস্তা তো হলে সবর কারণে রাস্তাটা অরুণাচলে হোক বা আসামতে হোক সবই ইউজ করি কিন্তু এতিয়া মানে ডিসপুট হয়ে আছে হয় আজি যিটো ঘটনা ঘটি গৈছে এইটো সন্দৰ্ভত মই অলপ এষাৰমান ক'ব বিচাৰিছোঁ যে আমাৰ অসমৰ ভূমিত অৰুণাচলে আইনীভাৱে পথ নিৰ্মাণ চলাই থকা অৱস্থাত ৰাইজে ঘূৰি পেলাই বাধা দিবলৈ যাওঁতে অৰুণাচলী লোকে যে আমাৰ ৰাইজৰ ওপৰত একেসকলে গুলি বৰ্ষণ কৰে তাৰপাছত ৰাইজে উত্তেজিত হৈ কটম ৰাইজে কটম্বিকে মানে তাৰ পৰা পলাহিবলৈ সক্ষম হয় আৰু ৰাইজে যেতিয়া কবৰটো পায় গোটেই ৰাইজে গোট খায় একেসকল অৰুণাচলৰ যিমানখিনি অসমৰ ভূমিত অৰুণাচলৰ নেম প্লক আছিলে আৰু এইটো সকলো ৰাইজে ভাঙিব সক্ষম হয় আৰু আমাৰ দাবী এইটোৱে যে আমাৰ অসমৰ ভূমিত থাকি অৰুণাচলৰ ইয়াত নেম প্লক থাকিব নোৱাৰিব আৰু যেতিয়ালৈকে অসমৰ মাটিত আছে অসমৰ কিবাটো থাকিব লাগিব
অসমৰ মাটি থাকি পেলাই অৰুণাচললৈকে আমি এইটো কৰোঁ বুলি সহ্য নকৰোঁ আৰু ইয়াত অৰুণাচলৰ দাদাগিৰি নচলিব, অৰুণাচলৰ আগ্ৰাসন নচলিব, আমি তেজ দিম কিন্তু মাটি নিদিওঁ। জয় আহোম। মাটিত কোনেও এনেকৈ হস্তক্ষেপ নকৰিব বুলি এজন লোকে মন্তব্য কৰিছে আৰু এই মুহূৰ্তত আমি যি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো এই দৃশ্যাংশ আজিৰ খন্তেক সময়ৰ পূৰ্বৰ পৰিস্থিতি ইমানেই উত্তপ্ত হৈ পৰিছে। হাতে হাতে অৰুণাচলী লোকে দা যাঠি জোং লাঠি ধনু কাৰ লৈ সাজু হৈ আছে। তেনে এটা পৰিস্থিতিত তেওঁলোকে আৰক্ষীৰ সৈতে বাক বিতণ্ডাত লিপ্ত হৈছে, অসম আৰক্ষীৰ সৈতে, আৰু অসম আৰক্ষীয়ে তাতে উচিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে বা তেওঁলোকক বুজাবৰ বাবে যিহেতুকে গৈছিল যাতে পৰিস্থিতিটো শান্তিপূৰ্ণ হয় তাৰ বাবে অসম আৰক্ষী ৰাওনা হৈছিল, পৰিস্থিতি যাতে তেওঁলোকে চম্ভালি ল'ব পাৰে। কিন্তু আৰক্ষীক, অসম আৰক্ষীক এনেধৰণে উভতি ধৰাৰ অভিযোগ উত্থাপন হৈছে আৰু মন্তব্যও আপোনালোকে শুনিছে। বাক বিতণ্ডা কেনেকৈ হৈছে, আৰক্ষীক তেওঁলোকে কেনেকৈ উগ্ৰ ৰূপ ধৰি তেওঁলোকে আৰক্ষীক কেন্দ্ৰ কৰি কথা কৈছে, গতিকে এইসকল লোকে এনেধৰণে যি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে বা তেওঁলোকে হাতে হাতে যাঠি জোং লাঠি ধনুকাৰ লৈ তেওঁলোকে এনেকৈ সাজু হৈ আছে বুলি জানিব পৰা গৈছে, তেওঁলোকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে অসম আৰক্ষী বিষয়াৰ সৈতে তেওঁলোকে তীব্ৰ বাক বিতণ্ডা কৰাৰ অভিযোগ উত্থাপন হৈছে। কেৱল আজিৰ দিনটোৰ এই খবৰটো বা সীমান্ত কেন্দ্ৰিকৰ সীমান্তৱৰ্তী অঞ্চলসমূহত যে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অৰুণাচলৰ মিংমাঙতে, ক্ষমা কৰিব, অসম অৰুণাচলৰ সীমান্তৰ মিংমাঙতেই যে এনে পৰিস্থিতিৰ সৃষ্টি কেৱল আজি হৈছে এয়া নহয়, অসম অৰুণাচল সীমান্ত মিংমাঙত আজি হৈছে, কিন্তু ইয়াৰ পূৰ্বেও আমি অসম মেঘালয়ত হোৱা দেখিবলৈ পোৱা যায় সীমান্তত, অসম নাগালেণ্ড সীমান্ততো বহু খবৰ মৰিয়নীৰ পৰা আহে, সোণাৰীৰ পৰা আহে, চৰাইদেউ জিলাৰ পৰা আহে, লগতে মিজোৰাম আৰু অসমৰ সীমান্ত কেন্দ্ৰিকো বহু বিবাদ বা কনফ্লিক্ট বা সংঘৰ্ষ বিভিন্ন সময়ত হোৱা পৰিলক্ষিত হৈছে। এইসমূহ ঘটনা আৰু কিমান দিন হ'ব, এনে পৰিস্থিতিৰ আৰু কিমান সৃষ্টি হ'ব, এয়া সঁচাকৈ এটা ডাঙৰ প্ৰশ্ন। আমি আশা কৰিম অনাগত সময়ত এইসকল অৰুণাচলী লোকেও যাতে বুজি পায়, এটা মীমাংসা তেওঁলোকে কৰে, অসম আৰক্ষীয়েও যাতে মীমাংসা এটা কৰে, পৰিস্থিতি যাতে চম্ভালে, তাৰ বাবে আমি আশা কৰিম আৰু এইটোও আশা কৰিম অনাগত সময়ত যাতে আৰু এনে পৰিস্থিতিৰ সৃষ্টি নহয়, কিয়নো আমি আমাৰ সমীপৱৰ্তী বা যি চুবুৰীয়া ৰাজ্যসমূহৰ সৈতে ভাই ভনীৰ দৰে আমি যিহেতু পূৰ্বৰে পৰা থকাৰ উদাহৰণ আছে, অসমৰ বা উত্তৰ পূৰ্বৰ যি অসমকে ধৰি যি সাত ভনী বুলি কোৱা হয় এই সকলোকেইখন ৰাজ্যৰ সৈতে আমাৰ মিলা মিছা মিলা প্ৰীতি পূৰ্বতেও আছিল, সেই ধাৰা যাতে অক্ষুণ্ণ ৰাখে বা থাকে এয়া আমি আশা কৰিছোঁ, কামনা কৰিছোঁ। কিন্তু এই মুহূৰ্তত যি দৃশ্যাংশ দেখিছোঁ ক্ৰমাৎ যেন পৰিস্থিতি উত্তপ্ত হৈ পৰিছে অসম অৰুণাচল সীমান্ত অৰ্তি মিংমাঙত, যিকোনো মুহূৰ্ততে ঘটিব পাৰে ভয়ংকৰ ঘটনা। যিহেতু উক্ত যি ভূমি, সেই ভূমিত অৰুণাচলৰ বুলি দাবী কৰি মিংমাং উত্তপ্ত কৰি তুলিছে অৰুণাচলী লোকে, তেওঁলোকে হাতে হাতে দা যাঠি জোং লাঠি ধনুকাৰ লৈছে বুলিও জানিব পৰা গৈছে, অসম আৰক্ষীক বাধাও দিয়া পৰিলক্ষিত বাধা দিয়াৰ অভিযোগো উত্থাপন হৈছে আৰু অসম আৰক্ষীয়ে এতিয়া 200 মিটাৰ সীমান্তৰ পৰা পিছুৱাই আহিব লগা হৈছে বুলি জানিব পৰা গৈছে। নিজৰ দাবীতে আকুৰগোজ হৈ আছে অৰুণাচলী লোক। অসমৰ মাটিত পথ কালভাৰ্ট নিৰ্মাণ কৰাক লৈ মিংমাঙত সৃষ্টি হৈছিল যিহেতুকে উত্তেজনা, পুৱাৰ ভাগৰ দৃশ্যাংশ আপোনালোকে দেখিছিল অৰুণাচলী লোকে অসমৰ মাটিত নিৰ্মাণ কৰিছিল পথ আৰু সীমান্তৱৰ্তী মিংমাং অঞ্চলত অসমীয়া লোকলৈ গুলীচালনা কৰিছে অৰুণাচলী দুৰ্বৃত্তই।